Neyse. Robot abicim. Kapını yanaki. Sonic diyor da kaba uya gibi böyle uya gibi anı var. তাৰমানে তুমি মাহঁতক দেখুৱাই পেলাই বৰ হকে মাত মাতিছা বুক মানে তুমি আচলতে ভাল নোপোৱা কানে কৰিবলৈ মই বাধ্য হৈছো আৰু এইখন ঘৰ মানুহে মোৰ লগত আগতে জীৱ কৈছিলে সেইবোৰৰ কাৰণে এতিয়া মই এবোৰ কৰিবলৈ বাধ্য হৈছো গতিকে তহঁতক মই পিছত কামগৈ এতিয়া শুই থাকগৈ ৰাহুল মোৰ পতিদেৱ আপুনি যেন এই কথাবোৰ বাহিৰত নোলাগে এই ৰুমটো চাইবেৰৰ ভিতৰতে যেন থাকি যায় নহ'লে আপোনাৰ অৱস্থা কি হ'ব সেইটো চাগে ভালদৰে গম পায় গুড নাইট বেবীক ভালকৈ শুৱাই থ'ব মন ভাতি তই শুই থাকগৈ ঐ মা এতিয়া কি কৰিম বুলি ভাবিছ ইচু ইয়াতে আছে বাইকক কিবা কথা ক'বলৈ আহিছে নে কি ক'বলৈ আহিছে সময় গৈ আছে গম পাইছ নাই এতিয়া ৰাতি 12 বাজিল বল আমাৰ কামখিনি আমি কৰিলো ইহঁত গৈছে ভালেই হৈছে দীঘলটো হোৱা নাই ৰৈ থাক অকণমান আৰু তই ভিতৰলৈ চাইকেলে ওলাই আহিছ ইমান মাতিবোৰ টান খান্দিবলৈ নোৱাৰো এনেহ'লে এনেই বৰষুণ দিলে ধুই লৈ যায় আৰু এতিয়া কুৰে খান্দি আছো সেইটো খান্দা যোৱা নাই দীঘলটো হৈয়ে অহা নাই সেইজনী আকৌ দীঘলো আছে নহয় নধৰিব কাঠত আৰু অলপ পিছল কৰিব লাগিব হ'ব বলা এতিয়া এইবোৰ চিন্তা কৰিব নালাগে আমি ধৰিছো ধানে চাওঁ মই তই চলা মাত্ৰকে আকৌ চাবি আকৌ ট্ৰেক্টৰ চেক্টৰ ওলোটাই দিবিগৈ ভালকৈ চলা আকৌ Bebek! Ya! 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 Ya!
চিনুক নাই যে নাই নুজোকাই এখন সঁচা কথা কৈছে আকৌ ছোৱালী হলে বিয়া হ'ব লাগিব বাদ দে এইবোৰ অ পানী লগা ধানেশ্বৰ নহলে এটা কাম কৰা ইয়াৰ ইহঁতৰ সন্মুখৰ এইখিনি ঠাই অকণমান চফা হৈ আছে থাপনাখন ইয়াতে ৰেডি কৰি দিয়া নহ'লে চবে মিলি পেলাই ইয়াতে সেৱা ভাগ ল'মগে তাৰপিছত আকৌ খিচাৰিবোৰ এইবোৰ খাই ল'মগে অ ভুলুকা কাই আপুনি ঠিকে কৈছে আকৌ বৰষুণ বতৰ এইখিনিতে কৰি দিয়াই ভাল হ'ব পানী লগা দে দে নাচ তৈ এনেকে থিয় দি থাকিব নালাগে দিয়া তুমিও নচাবা ৰেডি কৰোগৈ।